আজি হৈছে 2022 চনৰ 26 জানুৱাৰী। মোৰ তৰফৰ পৰা গণৰাজ্য দিৱসৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ৰাষ্ট্ৰীয় গীত বন্দে মাতৰম আৰু ৰাষ্ট্ৰীয় গান জনগণ মন। বন্দে মাতৰম বংকিম চন্দ্ৰ চেটাৰ্জীয়ে জনগণ, ৰাষ্ট্ৰীয় গান ৰবীন্দ্ৰনাথ টেগৰে ৰচনা কৰিছে। ৰাষ্ট্ৰীয় গীত পৰিৱেশন কৰাৰ ক্ষেত্ৰত কোনো নিয়ম নিৰ্ধাৰিত কৰা হোৱা নাই, কিন্তু ৰাষ্ট্ৰীয় গান পৰিৱেশন কৰাৰ ক্ষেত্ৰত কিছুমান নিয়ম নিৰ্ধাৰিত কৰি দিয়া হৈছে। বন্দে মাতৰম আমি 52 ছেকেণ্ডৰ ভিতৰত গাই সমাপ্ত কৰিব লাগে। ঠিক তেনেদৰে ৰাষ্ট্ৰীয় গান জনগণ মনও 52 ছেকেণ্ডৰ ভিতৰত গাই সমাপ্ত কৰিব লাগে। ৰাষ্ট্ৰীয় গান জনগণ মন পৰিৱেশন কৰাৰ সময়ত আমি থিয় দি পৰিৱেশন কৰিব লাগে আৰু ক'ৰবাত বাজি থকা শুনা পায় সেই সময়তে আমিবোৰ ভাৰতীয়ৰ কৰ্তব্য যে যদি বহি থকা যায় থিয় হৈ ৰাষ্ট্ৰীয় গানক সন্মান প্ৰদৰ্শন কৰা। ৰাষ্ট্ৰগান আৰু ৰাষ্ট্ৰীয় গীত ৰাষ্ট্ৰীয় স্বীকৃতিপ্ৰাপ্ত। কিন্তু আজি মই আপোনালোকৰ ওচৰত দাঙি ধৰিব বিচাৰিছিলোঁ জয় হিন্দ জয় অসম।